ভাল লাগিছে, বহুত দিনৰ পিছত আজি ঘৰলৈ যাম। আৰু সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়া, শিক্ষামন্ত্ৰী, ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসন, আপোনাৰ সাংবাদিক সকলোকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে মই ক'ব বিচাৰোঁ যে যাতে মোৰ লগত যিটো ঘটনা হৈছিল আৰু অসমত কোনো ষ্টুডেণ্টৰ লগত যাতে তেনেকুৱা ঘটনা নহয়। মই বহুত সপোন লৈ আহিছিলোঁ পঢ়িবলৈ, ঘৰৰ পইচা অভাৱৰ কাৰণে পিজি ল'ব পৰা নাছিলোঁ সেইটো টাইমত, আৰু সেইটোৱে বিচাৰোঁ মানে তেনেকৈ মানে যাতে কাৰো লগত নহয় মানে কেতিয়াও। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।